একদিন মানে মনত আহিল বিয়া পাতো নেকি, তাৰপিছত মাক একদিন কোৱা গ'ল বিয়া পাতিয়ে দিওঁ নেকি, তাৰপিছত মায়ে মানে এখন বিয়াত তেওঁক লগ পালে। খাবার বোলে মানে খুব পছন্দ লাগিলে, ফটো চটো ললো, তারপর এনেকে ওচর চুবুরিয়া খবর বাতরি ললো, লই পেলে লড়ালৈকে পঠালো আর মেসেজ তো বোলো ছালীজনী চাইছো বিয়া পাতিবা নেকি, তারপর আহি কলে মোক দেখাবাচন কেনেকুয়া কথা চথা কব পাতি দিবা আর একদিন কথা পাতাও হল, তারপর কথা পাতি কথা পাতি ভাল লাগা হল, বেশি ভাল লাগা হল, আরো বেশি ভাল লাগা হল, তারপর প্রেম হয়ে গেল। তু চলে সঙ্গ চলে সভি গুল আপনা হে খেয়াল আপনা হে খেয়াল। এতিয়া মানে দুদিন তিনিদিন পিছত কথা পাতিয়ে মানে উই গট ইন টু আ ৰিলেশ্যনশ্বিপ, তাৰপিছত সেনেকৈ এতিয়ালৈকে চলি আছে। তো দুইটা বুলিয়ে কম অৰেঞ্জড লাভ। মানে প্ৰেম কৰা কেতিয়া সময় নহলে, তাৰপিছত যেতিয়া এইবাৰ পৰিছো মানে এবাৰ পুৰা বিয়া কৰাহে মানে স্মাইল, মানে যেতিয়া হাঁহে মানে ইয়াতে কিবা হৈ যায়। মই সদায় তোমাৰ লগত থাকিম, জাষ্ট দ্য ৱে ইউ ছাপৰ্ট মি আই ছাপৰ্ট ইউ, নে সববোৰ ডিচিশ্যনত আই অলৱেজ ষ্টেণ্ড বাই ইউ। সিহঁতৰ মেৰিড লাইফ যাতে সদায় সুখৰ হওক সেইটোৱে মই উইচ কৰিছোঁ, সদায় যাতে হেপিলি থাকে। বৈবাহিক জীৱন সুখৰ হওক বুলি কামনা কৰিলোঁ মই পিতৃ হিচাপে, আৰু বোৱাৰী এইজনী মোৰ বোৱাৰী নহয় মোৰ ছোৱালীয়ে, এজনীতো ছোৱালী আছে, এইও মোৰ ছোৱালীৰ নিচিনাই আমি মৰম আদৰ কৰিম। ফিউচাৰত বহুত প্লেনিং আছে মোক নিজক লৈ, তেওঁক লৈ আৰু মোৰ ফেমিলিক লৈও, মানে যিবোৰ মানে মই চেষ্টা কৰি আছোঁ যে মই গুৱাহাটীত আহোঁ, চব একেলগে থাকোঁ, এতিয়া মই বাহিৰত থাকোঁ আৰু মাজে মাজে এব্ৰড যোৱাও হয়, মানে ফিউচাৰ প্লেন এইটোৱে যে মই গুৱাহাটীত আহোঁ, চব একেলগে থাকোঁ, মন গ'ল হেপী ফেমিলি।